গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি ৰাতিপুৱাৰ পৰা ভ্লগটো আৰম্ভ কৰি দিছোঁ। বহুত দিন হ'ল মাজতে মই ভ্লগ ভিডিঅ' দিয়া হোৱাই নাই, ৰেচিপিয়ে দি আছোঁ। তো ভাবিছোঁ আজি ৰাতিপুৱাই পুৱাই ৰেচিপিও দিম, কিন্তু ভ্লগ এটাও ৰাতিপুৱাৰ পৰা আৰম্ভ কৰি লওঁ। আৰু ইমান গৰম, ইমান গৰম, কালিতো তিনিবাৰমান গা ধুইছোঁ আৰু আজি এতিয়া গা চা ধুই আহিলোঁ। আৰু এয়া লৈছোঁ মই এখিলা কলপাত, কলপাত কাটি আনিছোঁ, বনাম কি জানেনে, কলপিঠা। গতিকে কলপিঠা বনাওঁ আৰু বাকীখিনি আগলৈকে চাই থাকিব। আৰু ডাইনিং চাইনিঙৰ অৱস্থা নাই, ৰাতিপুৱা উঠিছোঁহে মাত্ৰ। এইবোৰ চিজিল তেজিল কৰিব আছে, এইবোৰ আজি ইগনোৰ কৰিব। তো ফ্লিপ ফ্লপটো আগলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। তো এতিয়া মই এইখন কটাৰী এখনেৰে ধুনীয়াকৈ সৰু সৰুকৈ কাটি লওঁ। এয়া জাহাজী কল, জাহাজী কল দুটা ডাঙৰ ডাঙৰ মই এনেদৰে চাউলৰ গুড়িত সানি লৈছোঁ। আৰু এটা লাগিব, তিনিটা কল দিম মই। এইটো কলো চলা বাকলি গুচাই দি দিওঁ। এনেদৰে ৰেচিপি দিব, ৰ'দ চাওকচোন কি ৰ'দ, বাপৰে বাপ, একদম পাকঘৰলৈকে আহিছে। ভালদৰে খানা হোৱাৰ পাছত কিছুমানে অকণমান টানকৈ হেৰি কৰে, আকৌ ৰুটি বেলা বেলনাত বেলি দিয়ে। মই কিন্তু তেনেকৈ নকৰোঁ, কাৰণ কিয় তেনেকুৱা কৰিলে অকণমান টাইট হয় খাবলৈ। মই এনেকৈ ঢিলাকৈ কৰোঁ আৰু বেলি নিদিওঁ, এনেকৈ হাতেৰে এনেকৈ দিওঁ। দিয়াৰ পাছত হৈ যায় আৰু খায়ো বহুত সোৱাদ লাগে আৰু টানো নহয়। এনেকৈ ঢিলাকৈ কৰিবচোন। তাৰপাছত দি দিম ইয়াৰ ওপৰত এখন আকৌ কলপাত দি দিলোঁ, দি অকণমান এনেদৰে পিচি দিছোঁ। এনেদৰে মই তাৱাতে বনাওঁ। এটি পিঠি হৈ গ'ল, মানে হোৱা নাই, আৰু এবাৰ দিম ওলোটাই। এনেকৈ মানে কলপাতৰ যিটো গোন্ধ সেইটো মানে পিঠাটোত লাগি যায়, আৰু কলৰটো সোৱাদটো আছে, লগতে পিঠাগুড়িৰ ইমান এটা সোৱাদ লাগে, ইমানেই ভাল লাগে খাবলৈ, সঁচাকৈ বহুতেই ভাল লাগে। এনেকৈ মই গোটেইকেইটা এতিয়া বনাই ল'ম। আৰু এনেকৈ জ্বলিও নাযায় কেঁচা পাত, যিহেতু পাতটো জ্বলি জ্বলি উঠিব আৰু পিঠাটো হৈ যাব। এনেকৈয়ে কিন্তু মই বনাওঁ, আপোনালোকে যদি বেলেগকৈ বনাই জনাবচোন। বনাই লওঁ গোটেইকেইটা। এয়া হৈ গ'ল মোৰ পিঠা, দেখিছেনে ইমান ধুনীয়া হৈছে। এতিয়া মই তাৱাৰ পৰা নমাই জোক কৰি দিলোঁ, গোটেইকেইটা পিঠা হৈ গ'ল মোৰ। ইফালে বহাই দিছোঁ গাখীৰ চাহ, গাখীৰ চাহ হ'ল হাজবেণ্ডৰ কাৰণে আৰু মই খাম লাল চাহ। এয়া মই গাখীৰ চাহ যিহেতু নাখাওঁ, তো চাহখিনি হৈ গ'ল, গেছটো দিলোঁ অফ কৰি। এতিয়া দিওঁ তেহেঁতক চেকি। চাহ পানী খাই উঠিলোঁ, উঠি ফুলত পানী চানি অলপ দি আহিলোঁ, একেবাৰে লগ পাইছোঁ মই আপোনালোকক। এতিয়া 10:15 হৈছে আৰু এয়া ল'ৰাক বাপেকে স্কুলত আনিব গৈছিলে, আহি পালে বেগটো ইয়ে তাতে মোৰ ওচৰতে দে থ, এতিয়া বাথৰুমত যাব। সেয়া এইটো মানে ইহঁতক গৰম বন্ধ দিছে যদিও, সেয়া আৰু ক্লাছ কৰি আছে এটা এটা, অকল মেথছৰ ক্লাছটো কৰি আছে 9:00-10:00। তো সি আহি পালে আৰু এতিয়া অলপ পাছতে বনাবলৈ যাম আকৌ ভাত। সেয়াই আৰু বনোৱা মিলোৱা খোৱা, সেয়াই ব্লগ আমাৰ। তো আৰু অকণমান তামোল এখন খাই লৈছোঁ, মানে তামোলখন পূৰা জুতি লাগিছে, একে উচ্চত ৰঙা হৈ গৈছে। ভালকৈ খাই লওঁ আৰু আকৌ অকণমান পিছত লগ পাই আছোঁ। আৰু এতিয়া সোমাইছোঁ দুপৰীয়াৰ ভাত বনাবলৈ। আজি বনাম ঢেকীয়া ভাজি আৰু দাইল। বেলেগ একো দিয়া নাই, জলকীয়া ফালি দিছোঁ আৰু নহৰু দিছোঁ 2 ফুটামান, দি কেনে এনেদৰে ঢেকীয়াখিনি ভাজি বনাম। ভালদৰে ধুই পখালি লৈ আৰু দাইল আৰু ঢেকীয়া ভাজি আৰু নেমু টেঙা 1 পিচ ল'বচোন, খাই ইমান সোৱাদ লাগে। মোকতো তেনেকুৱা হ'লে মাছ মাংস একোৱেই নালাগে, ঢেকীয়া ভাজি দাইল আৰু যদি নেমু টেঙা দিয়ে মই তেনেকৈয়ে খাই ভাল পাওঁ। আৰু ইমান গৰমত ইমান আৰু বেলেগ বস্তু বনাই থাকিবলৈ মন নাই, আৰু এইখিনি হ'লেই মই অকণমান আজি স্কিনৰ যতন ল'ম। এয়া লৈছোঁ মই ফ্ৰিজৰ পৰা এটা মৌচুমী উলিয়াই, আৰু মৌচুমীৰ ৰসেৰেই ল'ম মই মুখখনৰ যত্ন। ভাত পানী বনাওঁতে ইমান গৰম ধৰিলে, তো অকণমান গাটোত পানী ঢালি আহিলোঁ, আৰু মুখখনতহে যত্ন ল'ম, গতিকে মুখখন ধুই পেলালেও হ'ব, গা ধুলেও কথা নাই। কিন্তু ভাত ৰান্ধাৰ পিছত আৰু নোৱাৰি থাকিব, ইমানেই গৰম ধৰে, ঘামি যোৱা যায়। আৰু এতিয়া মৌচুমীখিনি মৌচুমীটো ফালি লৈ মই তাৰ ৰসখিনি ওলাই ল'ম। এয়া দেখিছে ৰসখিনি ওলাই লৈছোঁ। মৌচুমী নাথাকিলে আপোনালোকে নেমু টেঙাও ল'ব পাৰে, নেমু টেঙাৰ ৰসো কিন্তু বিৰাটেই ভাল স্কিনৰ কাৰণে। আৰু কিন্তু
অকল নেমু টেঙাৰ ৰস কেতিয়াও লগাব নালাগে। অকল নেমু টেঙাৰ ৰস লগালে মুখখনৰ ছালটো বেয়া হৈ যায়, যিহেতু নেমু টেঙাত চাইট্ৰিক এচিড বহুত থাকে, গতিকে এচিডে মুখখন বেয়া কৰি দিয়ে। তাত কিন্তু কিবা কানি মিক্স দিব লাগে। গতিকে মৌচুমীৰ ৰসো সিমানেই ভাল, কাৰণে মই মৌচুমীৰ ৰস এয়া ওলাই দুখন প্লেটত দুভাগ কৰি লৈছোঁ। এভাগ মই বেলেগ কিবা এটা কামত ইউজ কৰিম, চাই থাকিব ভিডিঅ'টো আগলৈকে, তেতিয়া গম পাব। এয়া দুভাগ কৰি ল'লোঁ। লৈ ইয়াৰ বাকলিখিনি যে বাকলিখিনিও মই পেলাই নিদিওঁ, এইখিনিও কিন্তু মোক লাগিব। ইয়াতে মই চেনি দিম এচামুচ, চেনি চামুচ দি ধুনীয়াকৈ, এয়া দেখিছে চেনিখিনি ৰসৰ লগত দি দিলোঁ। মৌ দিব পাৰে, মৌ মই কিয় নিদিওঁ, মৌ দিলে বহুত গৰম ধৰি মুখখন একেবাৰে ঘামি আহে, সিজি যায়। যিটো আমি পেক লগাম, প্ৰলেপ যিটো লগাম মুখত, সেইটো একেবাৰে ঘামত ধুই যায়। মৌ দিলে ঠাণ্ডাৰ দিনত কিন্তু মৌ দিব পাৰি, গৰমৰ দিনত মৌটো একেবাৰে মুখৰ ঘাম বাহিৰ কৰি দিয়ে। তাৰ বাবে মই চেনি দিছোঁ, তেতিয়া পেকটো ধুনীয়াকৈ কিন্তু শুকাই যায়। আৰু এনেকৈ হাতখন যেনেদৰে মই ঘঁহি লৈছোঁ, তেনেদৰে মুখখনো কিন্তু এনেদৰে বাকলিখিনিৰে ঘঁহি ল'ব, স্ক্ৰাব কৰাৰ নিচিনাই হৈ যাব। তেতিয়া আৰু অন্য বস্তুৰে বা ক্ৰীমেৰে স্ক্ৰাব কৰিব নালাগে। এতিয়া মই হাতখন যেনেদৰে দেখুৱাইছোঁ, মুখখনো তেনেকৈ ঘঁহি ল'ব। হৈ গ'ল হাতখন ঘঁহি লোৱা। তাৰপাছত মই ধুনীয়াকৈ মচি ল'ম টিচু পেপাৰেৰে। টিচু পেপাৰেৰে মচাৰ পাছত আৰু যিখিনি ৰস থৈ দিছিলোঁ সেইখিনি ৰসত লৈ লৈছোঁ মই এচামুচ মুলতানি। আৰু ফ্ৰেঞ্চ পেক চেক লগাই মুখ চুখ ধুই পেলালোঁ, পেলাই উঠি শুই থাকিলোঁ ভাত পানী খাই। একেবাৰে গধূলি লগ পাইছোঁ। এতিয়া এয়া লৈছোঁ, মেকেন অকণমান আছিলে, সেইখিনি অকণমান ৰিফাইন তেল দি এনেদৰে গধূলি ল'ৰা ছোৱালীক ভাজি দিওঁ, সিহঁতক পঢ়িব দিওঁ। তাৰপাছত আকৌ ৰাতিৰ ভাত বনাব লাগিব। ৰাতিৰ ভাত পানী বনাই খাই মেলি উঠিলোঁ, হাজবেণ্ডে লৈছে এয়া লেপটপটো ওলাই আৰু জেৰক্স মেচিন ওলাই লৈছে পূৰা, এতিয়া সেইবিলাক জেৰক্স কৰি আছে বিল চিলবিলাক। আৰু এইবোৰ কৰোঁতে কৰোঁতে ৰাতি 2 বাজি গ'ল, এয়া দেখিছে 2টা বাজিছে, আৰু ময়ো কাষতে বহি মই ভিডিঅ' এডিট কৰি আছোঁ আৰু তেখেতে এইবোৰ কৰি আছে। ল'ৰা ছোৱালী 2টা টোপনি গ'ল, এয়া জেৰক্স কৰি আছে জেৰক্স মেচিনত, আৰু ময়ো তেওঁৰ ওচৰত আছোঁ যদিও কিন্তু মই এনেই থকা নাই, ময়ো ভিডিঅ' এডিট কৰি আছোঁ। তেওঁৰ কাম তেওঁ কৰি আছে, মোৰ কাম মই কৰি আছোঁ। তো ফ্ৰেণ্ডছ, ইমানেই আছিল আজিৰ ভ্লগটো। বাই বাই, পুনৰ লগ পাম অন্য এটি ভ্লগত।